Welcome to Online School Assam. Online School অসমলৈ স্বাগতম জনালো সবক। সো আমাৰ এইটো ভিডিঅ'ত কি শিকিম আমি মাইক্ৰসফট পাৱাৰপইণ্ট শিকি আছো। এইটো পাৰ্ট 2 হ'ব ওয়ার্কিং উইথ পাৱাৰপইণ্ট স্লাইড। আমি এতিয়া মানে মেইন আমি আগৰটো কি শিকাইছিলো ইউজাৰ ইন্টাৰফেস মানে মাইক্ৰসফট পাৱাৰপইণ্ট দেখাত কেনে কি থাকে কি অপচন থাকে আমি তাত শিকিছিলো। এতিয়া আমি একচুয়ালি আমি পাৱাৰপইণ্ট স্লাইডত আমি কাম কৰিম। আপোনালোক কেনেকৈ কাম কৰিব লাগে কেনেকৈ এডিট কৰিব লাগে কেনেকৈ স্লাইড বনাব লাগে কেনেকৈ প্ৰেজেন্টেশন দিব লাগে আমি সব শিকিম ইয়াত। সো এইটো ভিডিঅ'টো মোৰ লগত থাকক নিশ্চয় আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট 2022 গ্ৰেড 3 যেটোৰ কাৰণে যেটো কম্পিউটাৰ স্কিল টেষ্ট হ'ব হেতুৰ কাৰণে আমি এইটো সিৰিজটো বনাই আছো। আমি অলৰেডি মাইক্ৰসফট ওয়াৰ্ডটো শিকিলো তাত 3টা 4টা ভিডিঅ' আছে আৰু যোনে ভিডিঅ'টো চোৱা নাই আই বুটনৰ ভিডিঅ'টো দিয়া থাকিব আপোনালোকে চাই ল'ব। নেক্সট আমি এক্সেলৰ বিষয় শিকিছিলো এক্সেলৰ আমি ফৰ্মুলা শিকিছো এক্সেলৰ কিছুমান কোৱেশ্চন কৰিছো আৰু যোনে ভিডিঅ'টো এক্সেলৰ ভিডিঅ' চোৱা নাই তাত 4-5টা মান ভিডিঅ' আছে তাত চাই ল'ব বা আপোনালোকে যেটো ইয়ত মানে প্লেলিষ্টত দিয়া আছে তাৰ পৰা চাব পাৰে আৰু ইটো আমি অলৰেডি লাষ্ট ভিডিঅ'ত আমি মাইক্ৰসফট পাৱাৰপইণ্টৰ বিষয় শিকিছো। ইটো পাৰ্ট 1 আছিল ইউজাৰ ইন্টাৰফেসৰ বিষয় শিকিছিলো মানে মাইক্ৰসফট পাৱাৰপইণ্টটো দেখাত কেনে কি অপচন থাকে সেভ কেনেকৈ কৰিব লাগে তাত মানে বেসিক যেটো ইউজাৰ ইন্টাৰফেসটো তাৰ বিষয় শিকিছিলো আৰু ইটো ভিডিঅ'ত আমি কি শিকিম একচুয়ালি আমি মাইক্ৰসফট পাৱাৰপইণ্টত কি কাম কৰিব লাগে কেনেকৈ কাম কৰিব লাগে কেনেকৈ স্লাইড বনাব লাগে কেনেকৈ এডিট কৰিব লাগে কেনেকৈ এনিমেশন দিব লাগে আমি সব শিকিম ইটো লাহে লাহে ইটো ভিডিঅ'ত শিকিম। সো আমি স্টার্ট কৰো ইটো ভিডিঅ'টো। সো ওয়ার্কিং উইথ এমএস পাৱাৰপইণ্ট। সো এমএস পাৱাৰপইণ্টটো আপোনালোকে কি কৰিব নতুন স্লাইড এড কৰিব পাৰে। নেভিগেশন পেন অলৰেডি ইউজাৰ ইন্টাৰফেস মই দেখাইছো যে নেভিগেশন পেনটো কোনটো আছিল নেভিগেশন পেনৰ ৰাইট ক্লিক কৰিব নিউ স্লাইড আমি অলৰেডি এটো প্ৰ্যাকটিক্যালত দেখাই দিম আপোনালোকৰ স্ক্ৰিনত দেখাই দিম। আমি ইয়াত কি কৰিম এডিং নিউ স্লাইড শিকিম সক ইয়াত স্লাইড লেআউট শিকিম তাৰ পিছত কেনেকৈ এড টাইটেল কৰিব লাগে সাবটাইটেল কেনেকৈ এড কৰিব লাগে এবিলাক আমি শিকিম এডিটিং স্লাইড শিকিম এডিং টেবল মিডিয়া এটসেট্ৰা আমি এবিলাক শিকিম চেঞ্জিং অৰ্ডাৰ অফ স্লাইড শিকিম ডিলিটিং স্লাইড শিকিম প্ৰিন্টিং স্লাইড শিকিম এইখিনি আমি ভিডিঅ'ত শিকিম। ওকে যোনে এইটো ভিডিঅ'টো ফাৰ্স্ট টাইম চাই আছে সিহঁতক অলৰেডি কৈছো যে লাষ্ট ক্লাছত আমি অলৰেডি কৈছো যে নিউ পিপিটি স্লাইড কেনেকৈ বনাব লাগে। হয় দুটা অপচন আছে আপোনালোকে ইয়াত টাইপ কৰিব পাৰে পাৱাৰপইণ্ট ডাইৰেক্ট ওলাই যাব ক্লিক কৰিলে ওলাই যাব পাৱাৰপইণ্ট এটা ইয়াত আপনি ব্ল্যাঙ্ক প্ৰেজেন্টেশন ক্লিক কৰিব এটো ইউজাৰ ইন্টাৰফেস পাব। হয় আপনি ডেস্কটপত যাব রাইট ক্লিক কৰিব নিউজ যাব নিউজ যোৱাৰ পিছত মাইক্ৰসফট চাওক এটা অপচন আছে মাইক্ৰসফট পাৱাৰপইণ্ট প্ৰেজেন্ট এটো ক্লিক কৰক কিবা এটা নাম দিয়ক ওয়ান বা কিবা এটা নাম দিয়ক এন্টাৰ মাৰক এটো আহি যাব এনেকৈ আহি যাব ক্লিক কৰিব এটো স্লাইড আহি যাব। সো চাওক অলৰেডি বাই ডিফল্ট এটো এটা স্লাইড আছে আমি দেখা পাইছে এতিয়া মই ফাৰ্স্টত প্ৰেজেন্টেশনত কি দেখাইছো এটা টপিকছত কি দেখাইছো মই এটো ৰিসাৰ্চ কৰি ল ঠিক আছে এটো ৰিসাৰ্চ কৰি ল এডিং নিউ স্লাইড কেনেকৈ এটো চাওক এইখিনি হল নেভিগেশন পেনেল গম পাইছো এইখিনি হল নেভিগেশন পেনেল আৰু এইখিনি হল স্লাইড এৰিয়া লাষ্ট ভিডিঅ'টো চাই ল'ব ঠিক আছে এইখিনি আমি ইউজাৰ ইন্টাৰফেসটো দেখাই দিছো এইখিনি হল নেভিগেশন পেনেল এইখিনি হল স্লাইড এৰিয়া ঠিক আছে এতে নেভিগেশন পেনেলত যাইখিনি রাইট ক্লিক কৰিব চাওক নিউ স্লাইড আহি গৈছে নিউ স্লাইড কৰিব বা ইয়াত রাইট ক্লিক কৰিলে হ'ব নিউ স্লাইড চাইছে নতুন স্লাইড আহি গ'ল এডিং নিউ স্লাইডটো গম পালে। সো নেভিগেশন পেনেল যাব রাইট ক্লিক নিউ স্লাইড হয় মই এটো স্লাইডত কিবা এটা লিখিছো কিবা এটা লিখিম এটো ইয়াতো কিবা এটা লিখিলো মই সেম বস্তু ডুপ্লিকেট কৰিব লাগে বা কপি কৰিব মই কি কৰিম এই স্লাইডত সিলেক্ট কৰিম রাইট ক্লিক কৰিম ডুপ্লিকেট স্লাইড মানে এই সেম কপি এটা বনাই দেব স্লাইডত ঠিক আছে আপনি ডুপ্লিকেট স্লাইডও কৰিব পাৰে ডুপ্লিকেট স্লাইড কেনেকৈ কৰিব সেম ওয়ে রাইট ক্লিক কৰিব যোনটো স্লাইড ডুপ্লিকেট কৰিব লাগে হেতুৰ ওপৰত রাইট ক্লিক কৰিব নিউ স্লাইড নহয় ডুপ্লিকেট স্লাইড কৰিব ঠিক আছে এটো কৰিব পাৰে এ দেখা পাই আছে ঠিক আছে এটা আমি চাওক এটা স্লাইডটো ডিলিট কেনেকৈ কৰিব লাগে এডিটিং স্লাইড
এডিং টেবল ঠিক আছে ডিলিটিং স্লাইড কেনেকৈ কৰিব লাগে এই স্লাইডটো ডিলিট কৰিম যোনটো স্লাইড ডিলিট কৰিব লাগে সেইটো ৰাইট ক্লিক কৰিব ৰাইট ক্লিক এটো অপশন আহি যাব ডিলিট স্লাইড ডিলিট হৈ গল রাইট ক্লিক কৰিব ডিলিট স্লাইড ডিলিট হৈ গল রাইট ক্লিক কৰিব ডিলিট স্লাইড ডিলিট হৈ গল হ'ব এইখিনি এতিয়া চাওক স্লাইড লেআউট বুজি পালে এইটো ইম্পৰ্টেন্ট হয় মই স্লাইডটো কেনেকৈ চাওক মই স্লাইডটো কেনেকৈ প্ৰিপেয়াৰ কৰিম বা কেনেকৈ প্ৰেজেন্টেশন দিম এটো হল মোৰ ফাৰ্স্ট স্লাইড মই এটো লিখিলো মাই মই কিবা এটা হেডিং দিলো মাই প্ৰেজেন্টেশন লিখিলো এটো মাই ফাৰ্স্ট পিপিটি লিখিলো এতিয়া মই নিউ স্লাইডত গলো কিন্তু নিউ স্লাইডত মোক এনেকুৱা নালাগে নিউ স্লাইডত বেলেগ লেআউট লাগে সো আপনি কোড যাব রাইট ক্লিক নিউ স্লাইড এতিয়া আপনি এটা নতুন স্লাইড ক্ৰিয়েট কৰিব নিউ স্লাইড তাৰ পিছত যাব রাইট ক্লিক লেআউট ঠিক আছে মই এটো ডাঙৰ কৰি দি আছো রাইট ক্লিক লেআউট সব লেআউট কিমান ধৰণৰ আছে এটো হল এটা লেআউট মই লেআউট চেঞ্জ কৰিব পাৰো সব লেআউট এটো হল এটা লেআউট এনেকুৱা হ'ব লেআউট এটো হল এটা লেআউট হৈছে লেআউট সব এটো এটা লেআউট আপনি ইয়াত লিখিব পাৰে ইয়াত এটো কম্পাৰিজন কৰিব কাৰণে এনেকৈ লেআউট কৰিব লাগে পাৰে এটো সব এটো এটা হেডিং এটো এটা টেক্সট ইয়াত টেক্সট কৰিম ইয়াত কিবা এটা লিখিম এটো বুলেট পইণ্টস লিখিম এটো এটা লেআউট তাৰ টাইটেল অনলি আপোনালোক যদি ব্ল্যাঙ্ক অকল ব্ল্যাঙ্ক লাগে এনেকৈ আহিব ব্ল্যাঙ্ক ধেৰ লেআউট আছে সব কন্টেন্ট উইথ ক্যাপশন ইয়াত কিবা লিখিব পাৰে ইয়াত কিবা এটো হল পিকচাৰ ইয়াত পিকচাৰ এড কৰিব পাৰে ইয়াত কিবা লিখিব পাৰে এনেকৈ হ'ব লেআউট ঠিক আছে ইয়াত লেআউটটো আপোনালোকে এনেকৈ চেঞ্জ কৰিব পাৰে হৈছে সাইড লেআউট রাইট ক্লিক কৰিব লেআউটৰ সব কিমান অপচন আছে বহুত কেটা অপচন আছে এটো হল ইম্পৰ্টেন্ট এটো চাই লব এডিটিং স্লাইড চাওক মই স্লাইডটো কেনেকৈ এডিট কৰিম মই অলৰেডি লিখিলো চাওকে মাই পেজত এটো ঠিক আছে এডিটিং মই কেনেকৈ কৰিম মই এটো স্লাইড লেআউটটো মই সিম্পল এটা স্লাইড লেআউট বনাও এটো আছে ঠিক আছে এতিয়া মই এটো লিখিম এটো সাপোজ মই মাই প্ৰেজেন্ট মই এটো আইফোনৰ লিখিম সাপোজ আইফোন আইফোনৰ বিষয় লিখিম আইফোন ঠিক আছে লেটেস্ট আইফোন কি আছে আইফোন 14 আইছে ভার্সেস পিক্সেল গুগলৰ পিক্সেল 7 আহি আছে মই কি কৰিম ঠিক আছে আইফোন 7 ভার্সেস পিক্সেল 7 মই ইয়াত কিবা লিখিম তাতো RAM কিমান আছে ইয়াত RAM কিমান আছে ঠিক আছে কিবা কিবি লিখিব পাৰিম মই গম পালে লেআউট বা মই ইয়াত চাওক ইয়াত আপনি কি এড কৰিব পাৰে টেক্সট এড কৰিব পিকচাৰ এড কৰিব পিকচাৰ এড কৰিম ইনসাৰ্টত যাম শেপত যাম বা 3D মডেলত যাম বা আইকনত যাম ঠিক আছে আইকন চাওক বহুত ঢেৰ আইকন আছে মই কিবা এটা আইকন এড কৰিম ইনসাৰ্ট চাওক মই আইকন এড কৰিম ইয়াত ঠিক আছে আইকন এড কৰিম মই ফৰমেট কৰিব কালাৰ চেঞ্জ কৰিব পাৰিম চাইছে ঢেৰ কালাৰ মই এনেকৈ কালাৰ এবাৰ বহুত কিবা কৰিম ইনসাৰ্ট সেভ মই এড কৰিব পাৰিম কিবা এটা সেভ এড কৰিলো মই এনেকৈ এটা সেভ এড কৰিম কালাৰ চেঞ্জ কৰিম আপোনালোকে এড কৰিব এটো এডিটিং হয় সিম্পল আপোনালোকে অপচন এটা ওয়ার্ডৰ নিচিনা সেম হয় মই এটো কন্টেন্ট এডিট কৰিম এটা টেবল মিডিয়া এবিলাক এড কৰিব পাৰে চাওক মই টেবল এড কৰিব পাৰিম ইয়াত টেবলটো কেনেকৈ এটো চাওক টেবল মই ইয়াত এড কৰিম এটা টেবল এড কৰিম তাইছে এনেকৈ এটা টেবল এড কৰিম এড কৰিব পাৰো এটো ডাঙৰ কৰিব পাৰিম টেবল ঠিক আছে মই পিকচাৰ এড কৰিব পাৰিম মই কিবা এটা পিকচাৰ এড কৰিম ঠিক আছে এটো মই পিকচাৰ এড কৰিব পাৰিম সাপোজ আপনি পিকচাৰ এড কৰিব কি কৰিব এটা মিনিমাইজ কৰিব পিকচাৰ কত আছে তাত যাব সাপোজ এটো ফোল্ডাৰত মোৰ পিকচাৰ আছে এটো PNG হয় মই ডাইৰেক্ট পিকচাৰটো ড্ৰেগ কৰিম মানে ইয়াত ধৰি কিনি টানি দিম ইয়াৰ ওপৰত আহি যাব পিকচাৰটো এনেকৈ কৰিব পাৰিম সৰু কৰিব পাৰিম ডাঙৰ কৰিব আপুনি যিকোনো বস্তু কৰিব পাৰে
সো মই টেবল এড কৰিলো, মিডিয়া এড কৰিলো, এইখিনি আপোনালোকে কৰিব পাৰে, আপোনালোকৰ যিকোনো ইচ্ছা সেনেকৈ ক্ৰিয়েট কৰিব পাৰে। ঠিক আছে, অৰ্ডাৰ এতিয়া চাওক মই কেইটা স্লাইড বনালো, এইটো এটা স্লাইড বনালো, কিবা এটা লিখিম। ঠিক আছে, কিবা এটা লিখিম, মই কিবা এটা এড কৰিম, ইনচাৰ্ট আইকন এড কৰিম কিবা, সাপোজ মই এইটো এড কৰিলো, সাপোজ এইটো আইকন এড কৰিলো। ঠিক আছে, এইটো আইকন এড কৰিলো মই এইটো। এতিয়া চাওক অৰ্ডাৰ অফ স্লাইড মানে কি, এইটো 1 নম্বৰ হয়, এইটো 2 নম্বৰ হয়, এইটো 3 নম্বৰ হয়। ঠিক আছে, এতিয়া মই এইটো ওপৰত ল'ব লাগে, এইটো তলত ল'ব লাগে, মই কি কৰিম চাওক, এইটো মই সিলেক্ট কৰিম, লেফ্ট বটনটো ধৰি থাকিম, তাৰপিছত ওপৰত মই লৈ যাম, সিম্পল, এইটো সেকেন্ড স্লাইড হৈ গ'ল। বা এইটো মই তলত ল'ম, এনেকৈ ধৰি মই তাত থৈ দিম, বুজি পালে? এইটো সেকেন্ড পজিশন হ'ব লাগে, মই এইটো ক্লিক কৰিম, তাৰপিছত এইটো ধৰি থাকিম, লেফ্ট মাউস ক্লিক, মই য'ত থব লাগে তাত মই লৈ যাম, ড্ৰেগ এণ্ড ড্ৰপ, সিম্পল বস্তুটো। আপোনালোকে যদি এই বস্তুটো বুজি পোৱা নাই কমেন্ট কৰিব, ঠিক আছে? মই অৰ্ডাৰ অফ স্লাইড কেনেকৈ চেঞ্জ কৰিম, ঠিক আছে, অৰ্ডাৰ অফ স্লাইড কেনেকৈ চেঞ্জ কৰিম। তাৰপিছত কি আছে, ডিলিটিং স্লাইড মই অলৰেডি শিকালো। এটা প্ৰিন্টিং স্লাইড, মই এইখিনি স্লাইড প্ৰিন্ট কৰিব লাগে। প্ৰিন্টৰ শৰ্টকাট কি আপোনালোকে জানে নে নাই? কন্ট্ৰল+P, কন্ট্ৰল+P, মই কন্ট্ৰল+P মই ইয়াত লিখি দিছো হা, কন্ট্ৰল+P হল প্ৰিন্টৰ শৰ্টকাট, যিকোনো মাইক্ৰসফট অফিচৰ সফটওয়্যাৰ হয় বা আপোনালোকে যিকোনো ব্ৰাউজাৰ হওক কিবা হওক প্ৰিন্ট কৰিব লাগে, কন্ট্ৰল+P মাৰিব। মই কন্ট্ৰল+P মাৰিলো, আহি গ'ল এটা স্লাইড। বা মই যদি আপোনালোকৰ মনত নাই কন্ট্ৰল+P কি কৰিব, ফাইলত যাব, সিম্পল প্ৰিন্ট। এটা চাওক, প্ৰিন্ট অল স্লাইড, প্ৰিন্ট লেআউট, চাওক কি কি আছে প্ৰিন্টত, প্ৰিন্ট অল স্লাইড, মই গোটেইখিনি কেইটা স্লাইড আছে, মোৰ 3টা স্লাইড আছে, মই 3টা স্লাইডে প্ৰিন্ট কৰিম। প্ৰিন্ট এন্টায়াৰ প্ৰেজেন্টেশন বা প্ৰিন্ট কারেন্ট স্লাইড, মোৰ অকল এইটো স্লাইড প্ৰিন্ট হ'ব। ঠিক আছে, এইটো চাইছে প্ৰিন্ট অল স্লাইড। বা এটা ফুল পেজ চাওক, এইটো হল বহুত ইম্পৰ্টেন্ট, এইটো কোশ্চেনত আহিব যে আপোনালোকে স্লাইডটো এটা পেজত 4টা প্ৰিন্ট কৰক বা 3টা প্ৰিন্ট কৰক বা গোটেইখিনি এটা পেজত প্ৰিন্ট কৰক, A4 সাইজত, সেনেকৈ আহিব পাৰে। ঠিক আছে, সো এইটো চাব, এইটো স্লাইডৰ এইটো অপশন, ফুল পেজ মানে এটা পেজ, নোটস অকল নোটস আহিব, এনেকুৱা টাইপ। এটা চাওক হেডআউটস, স্লাইডটো কেনেকৈ আহিব, দুটা স্লাইড এটা পেজত আহিব, বা গোটেইখিনি স্লাইড, গোটেইখিনি 3টা স্লাইড এনেকৈ আহিব লাগে। চাওক ইয়াত আহিব, ইয়াত কি কি লিখা আছে এনেকৈ আহিব বা এনেকৈ আহিব। চাওক 3টা স্লাইড আপোনালোকে এটা এটা সিলেক্ট কৰিব পাৰে, হৰাইজন্টেল, গোটেইখিনি স্লাইড, বেছি স্লাইড থাকে মোৰ, মই আৰু এটা স্লাইড ডুপ্লিকেট কৰিলো, চাওক আৰু এইটো স্লাইডত ডুপ্লিকেট কৰিলো, চাওক কেনেকৈ প্ৰিন্ট আহে, মই চাওক কন্ট্ৰল+P মাৰিলো, চাওক গোটেইখিনি ইয়াত আহিব, এনেকৈ আহিব। এটা ওৰিয়েন্টেশন কি, ওৰিয়েন্টেশন মানে কি, স্লাইডটো এনেকৈ প্ৰিন্ট কৰিব না আপোনালোকে এনেকৈ প্ৰিন্ট কৰিব, দীঘলকৈ প্ৰিন্ট কৰিব, চাওক বুজি পালে? এইটো পেপাৰটোক চাওক, A4 পেপাৰটো কেনেকৈ, এইটো দীঘল আৰু এইটো হৰাইজন্টেল, এনেকৈ প্ৰিন্ট হ'ব না এনেকৈ প্ৰিন্ট হ'ব, চাইছে? এইটো টাইপ, এনেকৈ প্ৰিন্ট কৰিব ভাল হ'ব, এনেকৈ প্ৰিন্ট কৰিলে ভাল দেখা পায়। গ্ৰে স্কেল মানে কালাৰিং প্ৰিন্ট কৰিব না, কালাৰ প্ৰিন্ট কৰিব না, ব্ল্যাক এন্ড হোৱাইট কৰিব না, গ্ৰে স্কেল কৰিব। ঠিক আছে, গ্ৰে আৰু ব্ল্যাক, আৰু এইটো ব্ল্যাক এন্ড হোৱাইট, চাইছে? গ্ৰে ডিফারেন্স কি, কালাৰ হল গোটেইখিনি কালাৰ দেখাব, গ্ৰে স্কেল মানে হোৱাইট, গ্ৰে কালাৰ আৰু ব্ল্যাক কালাৰ, আৰু এইটো পিওর ব্ল্যাক এন্ড হোৱাইট। তো গম পালে? প্ৰিন্ট দিব, প্ৰিন্টাৰটো সিলেক্ট কৰিব। ঠিক আছে, মোৰ প্ৰিন্টাৰ ইয়াত নাই, এটা প্ৰিন্ট মই সিলেক্ট কৰিলে প্ৰিন্ট হৈ যাব। বা আপোনালোকে PDF যদি প্ৰিন্ট কৰিব, PDF সিলেক্ট কৰিব, মাইক্ৰসফট প্ৰিন্ট টু PDF প্ৰিন্ট কৰিব, PDF সেভ হৈ যাব। মই ডেস্কটপত সেভ কৰিম, কিবা এটা নাম দিম, নাম, ঠিক আছে, সেভ কৰিম। ঠিক আছে, চাওক ডেস্কটপ যেটো হৈ গ'ল, এইটো PDF হৈ গ'ল, চাইছে? এনেকৈ PDF হৈ গ'ল, ধুনীয়া। আপোনালোকে বুজি পালে? সো ধন্যবাদ জনালো। আৰু যোনে যোনে ভিডিও ফার্স্ট টাইম আহিছে, প্লিজ চেনেলটো সাবস্ক্রাইব কৰক আৰু বেল আইকনটো টিপক। আৰু যোনে যোনে অলৰেডি সাবস্ক্রাইব, ধন্যবাদ। এই ভিডিওটো শ্বেয়াৰ কৰক, লাইক কৰক। ওকে।